আমি 2018 চনৰ পৰা প্ৰস্তুতি চলাই আছোঁ। ৰাতিপুৱা 5 বজাৰ পৰা ইয়াত ফিল্ডত ল'ৰা ছোৱালীবিলাক একত্ৰিত হয় আৰু একত্ৰিত হোৱাৰ লগে লগে আমি গোটেইখিনি একেলগে দৌৰোঁ, লং জাম্প মাৰোঁ, ব্যায়াম কৰোঁ আৰু লগতে আমাৰ গ্ৰুপবিলাকো খোলা হৈছে, হোৱাটছআপ গ্ৰুপ। সেইবিলাকত আমাৰ গ্ৰুপ ষ্টাডিবিলাক ধুনীয়াকৈ আমাৰ যিবিলাক আগৰ হেৰি আছে, ছিনিয়ৰবিলাক আছে, ছিনিয়ৰ বুলিয়ে কৈছোঁ আৰু যিবিলাকে মানে চাকৰি পালে তেওঁলোকে ধুনীয়াকৈ গ্ৰুপবিলাকত কিদৰে অনুশীলন চলাব লাগে, কিদৰে পঢ়িব লাগে সেইবিলাকৰ বিষয়ে দি আছে আমাৰ গ্ৰুপত। আমি তেনেদৰে প্ৰস্তুতি চলাই আছোঁ। শাৰীৰিক সময়ৰ ভিতৰত লং জাম্প, তাৰপিছত ৰানিং, এক্সাৰচাইজ আৰু চিন আপ এইবিলাক কৰা হয়। আমিতো তেখেতক লৈ আমি 100% আশাবাদী আৰু আমাৰো এটা হেঁপাহ আছে, যিমানখিনি ল'ৰা ছোৱালী আহি আছে আমাৰ দেশ মাতৃৰ সেৱাৰ অৰ্থে যিখিনি মানে আমি ভাবি আছোঁ, আমি দেশ মাতৃক আমি সেৱা আগবঢ়াবলৈকে চেষ্টা কৰি আছোঁ। ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে অনুশীলন চলিয়ে থাকে, ৰাতিপুৱা 4টাৰ পৰা সন্ধিয়া 6টামানলৈ। সোনকালে নিযুক্তি দিলে ভাল হয় আৰু আমিও বহুতখিনি কষ্ট পৰিশ্ৰম কৰি আছোঁ আটাইকেইটাই ফিল্ডত। গতিকে ইয়াতে কি কি অনুশীলন? দৌৰা, লং জাম্প, ব্যায়াম সবখিনিয়ে চলি আছে আৰু কষ্ট মানে চবেই কৰি আছে। গতিকে স্বচ্ছভাৱে মানে নিযুক্তি প্ৰক্ৰিয়া দিলে আমিও বহুত সন্তুষ্টি হ'ম আৰু মামাই যি ধৰক লৈছে হাতত সেইখিনি যাতে সুকলমে গোটেইখিনি কৰি দিয়ে সেইখিনি আৰু আমাৰ। কিমান ল'ৰা ছোৱালী হয় এই ফিল্ডত? 200মান হয়। প্ৰত্যেকদিনে হৈ থাকে, আগতে মাজতে কমি গৈছিল কিন্তু এতিয়া আকৌ সেই আগৰ নিচিনা হৈছে। যেতিয়াৰ পৰা বিজ্ঞাপনটো আজি এবছৰ ধৰি হৈয়ে আছে তেনেকুৱা।